নমস্কাৰ, এই মুহূৰ্তত আপোনালোকে চাইছে সাহিত্য টেকনলজি ইউটিউব চেনেল। এই চেনেল ৰাজ্য সভাটো কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ আগবঢ়াইছে, যিকেইটা খবৰ আপোনালোকে জনাটো অত্যন্ত দৰকাৰী। আৰু এই খবৰকেইটা আপোনালোকলৈ উপস্থাপন কৰাৰ আগতেই আপোনালোকে যদি এই চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থওঁ আৰু ভিডিঅ'টোত এটা লাইক কৰি উৎসাহিত কৰিব। ইয়াৰ প্ৰথমতে এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ খবৰ এটা মুকলি হৈ আহিছে, কিয়নো সমগ্ৰ অসমতে এতিয়া ভেকচিন প্ৰদান প্ৰক্ৰিয়া চলি আছে আৰু আপোনালোকৰ ঘৰতো আপুনি নহবা আপোনাৰ ঘৰত কোনোবাই ভেকচিন লৈছে নহবা ভেকচিন ল'বলৈ গৈ আছে। কিন্তু ইয়াত কৈছে যে কৰোনা ভেকচিন লোৱাৰ পূৰ্বে জানি লওক কেন্দ্ৰৰ নতুন নিৰ্দেশনাৱলীসমূহ। ভেকচিন লোৱাৰ পিছত কৰিব নোৱাৰিব এইসমূহ কাম। ইয়াত স্পষ্টভাৱে কৈছে যে আজি কোভিড 19ৰ প্ৰতিষেধক প্ৰদানৰ ক্ষেত্ৰত কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে প্ৰদান কৰিছে নতুন কেতবোৰ পৰামৰ্শ। এই সন্দৰ্ভত ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনৰ সচিব ৰাজেশ ভূষণে পত্ৰ প্ৰেৰণ কৰিছে ৰাজ্য মুখ্য সচিবসমূহলৈ। আৰু ইয়াত কৈছে যে পৰামৰ্শসমূহ হৈছে, এক নম্বৰতে কৈছে কোভিড 19ৰ আক্ৰান্ত হোৱা লোকসকলে সুস্থ হোৱাৰ 3 মাহৰ পিছতে ভেকচিন গ্ৰহণ কৰিব পাৰিব। আৰু 2 নম্বৰত ইয়াত কৈছে যে মনকনুৱেল আৰু এণ্টিবডিছ আৰু কনভেলেচেণ্ট প্লাজমা আৰু কোভিড 19ৰ আক্ৰান্ত ৰোগীসকলে হস্পিটেলৰ পৰা 3 মাহৰ পাছত গ্ৰহণ কৰিব ভেকচিন। প্ৰথম পালি ভেকচিন কোভিড 19ৰ আক্ৰান্ত হ'লে সুস্থ হোৱাৰ 3 মাহৰ পাছত গ্ৰহণ কৰাৰ দ্বিতীয় পালি ভেকচিন আৰু অন্য কোনো জটিল ৰোগত আক্ৰান্ত হৈ ICU-ত ভৰ্তি হৈ থকা লোকেও 4-8 মাহৰ ভিতৰত অন ভেকচিন গ্ৰহণ কৰিব পাৰিব। এজন ব্যক্তিয়ে ভেকচিন লোৱাৰ 14 দিনৰ পাছতে ৰক্তদান কৰিব লাগে আৰু আক্ৰান্ত হোৱাজনেও নিগেটিভ হোৱাৰ 14 দিনৰ পাছতে ৰক্তদান কৰিব লাগে। আৰু স্তনপান কৰে আৰু থকা মাতৃও ভেকচিন ল'ব পাৰিব। লগতে কৈছে ভেকচিন লোৱাৰ প্ৰাক মুহূৰ্তত কোনো ব্যক্তিয়ে কোভিড হোৱাৰ ইয়াৰ পাছতো এই মুহূৰ্তত আজি দিনটোৰ সৰ্বাতোতকৈ ডাঙৰ গুৰুত্বপূৰ্ণ ব্ৰেকিং নিউজটোৱে মুকলি হৈ আহিছে, কিয়নো ৰাজ্য নৱনিৰ্বাচিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ভয়ংকৰ হুংকাৰ প্ৰদান কৰিছে এইগৰাকী মহিলাই। আৰু ইয়াত কৈছে মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফ হ'বনে, ঋণ মাফ নহ'লে আন্দোলনৰ হুংকাৰ। মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফ আছিল চৰকাৰৰ বৃহৎ প্ৰতিশ্ৰুতি। কিন্তু ইয়াত কৈছে যে হিমন্ত বিশ্ব শৰ্মা ছাৰ আপুনি দিয়া পৰিস্থিতি পূৰণ কৰক, বাক্সাৰ এগৰাকী মহিলাই উভতি ধৰিলে মুখ্যমন্ত্ৰী, ঋণমুক্ত হ'ম বুলি দিছিল ভোট, কিন্তু আপুনি আমাক ৰেহাই দিয়ক, এই পৰ্যন্ত ৰেহাই পোৱা নাই আৰু গৰু ছাগলী বিক্ৰী কৰিবলগীয়া হৈছে। আৰু এইদৰে এইগৰাকী মহিলাই উভতি ধৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী, কিয়নো মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফ নকৰিবই লাগিব বুলি ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছেই। আৰু লগতে মহিলাসকলে হুংকাৰ প্ৰদান কৰিছে, মুখ্যমন্ত্ৰীক কৈছে যে কেৱল সুদ ৰেহাই দিলেই নহ'ব, সম্পূৰ্ণ ঋণ মাফ কৰি দিব লাগিব, কিন্তু শপত গ্ৰহণৰ পাছত চৰকাৰে ওলোটা ঘৰ মৰাৰ অভিযোগ উত্থাপিত হৈছে। আৰু মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাইৰ দাবীত সৰব হৈছে এতিয়া গ্ৰামাঞ্চলৰ মহিলাসকল। আৰু ইয়াত স্পষ্টভাৱে কৈছে যে আবহাৱাৰ ৰাজনীতি ল'ৰা ধেমালি কৰিলে সন্মুখীন হ'ব ব্যাপক প্ৰতিবাদৰ, কিয়নো ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকী এইদৰে বৃহৎ হুংকাৰ প্ৰদান কৰিছে এটি শ শ মহিলাই। আৰু তেওঁলোকে প্ৰশ্ন উত্থাপিত কৰি কৈছে পুঁজিপতি কোটি কোটি টকাৰ ৰেহাই দিয়াৰ চৰকাৰে সবৰাহাৰা মহিলাসকলক কিয় ঋণ ৰেহাই দিব নোৱাৰে বুলিও প্ৰশ্ন উত্থাপিত হৈছে। আৰু সেয়েহে অসমৰ বিভিন্ন প্ৰান্তৰ লগতে আমগুৰিটো ঋণ ৰেহাইক লৈ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সৰব একাংশ মহিলা। আৰু কোনো কাৰণতে যদি ঋণ ৰেহাই নিদিয়ে তেনেহ'লে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে ভয়ংকৰ প্ৰতিবাদ হুংকাৰ প্ৰদান কৰি সন্ধিয়াৰ পাছতো এই মুহূৰ্তত আজিৰ দিনটো অতি গুৰুত্বপূৰ্ণ ডাঙৰ খবৰটোৱে মুকলি হৈ আহিছে, কিয়নো ইয়াত কৈছে যে অৱশেষত ৰাজ্য চৰকাৰে এক বৃহৎ সিদ্ধান্তত উপনীত হৈছে আৰু অৱশেষত কালিলৈৰ পৰা ৰাজ্যত বন্ধ হৈ পৰিব আন্তঃজিলা যাতায়াতৰ সকলো ব্যৱস্থা, কিয়নো অহাকালিৰ পৰা ৰাজ্যত বন্ধ হৈ পৰিব ৰাজ্যৰ সকলো জিলা আন্তঃজিলাৰ যাতায়াতৰ ব্যৱস্থাসমূহ। আৰু কৰোনা ভাইৰাছৰ বাবে ৰাজ্য চৰকাৰে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছিল যোৱা সোমবাৰেই, কিয়নো ইয়াত স্পষ্টভাৱে কৈছে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সোমবাৰে কৰিছিল এই বৃহৎ ঘোষণা আৰু ইয়াৰ পিছত এই সন্দৰ্ভত জাৰি কৰা হৈছে নিৰ্দেশনাসমূহ। কিয়নো এই মুহূৰ্তত ডাঙৰ কথাটো হৈছে বৰ্ধিত কৰোনা ভাইৰাছৰ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি এই কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। আৰু কাইলৈৰ পৰা অৰ্থাৎ ইতিমধ্যে শুকুৰবাৰৰ পৰা সময়ছোৱাত বন্ধ হৈ থাকিব যান বাহনৰ চলাচল আৰু এই সময়ছোৱাত কোনো এখন জিলাৰ পৰা অন্য জিলালৈ সম্পূৰ্ণৰূপে যাতায়াত বন্ধ হৈ পৰিব বুলি ইতিমধ্যে জানিব পৰা গৈছে, কিয়নো যিহেতু সমগ্ৰ ৰাজ্যতে কৰোনাই কাল উদ্ধাৰণ কৰিছে আৰু মৃত্যু মুখত পৰিছে দিনটোত শ শ লোক, তাৰ প্ৰতি লক্ষ্য ৰাখি এই বৃহৎ সিদ্ধান্ত হাতত লৈছে। সন্ধিয়াৰ পাছতো এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ আজি দিনটোৰ সবাতোতকৈ ভাল খবৰটোৱে মুকলি হৈ আহিছে, কিয়নো এক বিশেষ অফাৰ, কিয়নো কৰ্মচাৰীৰ লগতে সাধাৰণ জনতাৰ পৰা আপুনি মাহে 5,000তকৈ অধিক ধন পেঞ্চন হিচাপে লাভ কৰিব পাৰিব। আৰু ইয়াত কৈছে আপুনি প্ৰতিমাহে লাভ কৰিব এই পেঞ্চনৰ ধন, আৰু যদিহে আপোনাৰ বয়স 40 বছৰ হয় তেন্তে আপুনি জনাটো প্ৰয়োজন এই আঁচনিখনৰ বিষয়ে, কিয়নো য'ত আপুনি প্ৰতিদিনে মাত্ৰ 7 টকাকৈ জমা থৈ প্ৰতিমাহে লাভ কৰিব পাৰে 5,000তকৈ অধিক ধন পৰ্যন্ত পেঞ্চন, ক'বলৈ লোৱা হৈছে অটল পেঞ্চন যোজনাৰ। আৰু ইয়াত কৈছে যে দৰাচলতে 2015 চনত কেৱল অসংগঠিত খণ্ডত কাম কৰা লোকসকলৰ আৰম্ভ কৰা এই আঁচনিৰ এতিয়াৰ পৰা প্ৰসাৰিত কৰা হৈছে, এতিয়াৰ পৰা বেংক আৰু ডাকঘৰত একাউণ্টৰ থকা আৰু 18 মে'ৰ পৰা 40 বছৰ বয়সৰ যিকোনো ভাৰতীয় নাগৰিকে এই আঁচনিখনৰ বিনিয়োগ কৰি পেঞ্চন লাভ কৰিব পাৰে। আঁচনিখনৰ দ্বাৰা 60 বছৰৰ পিছত জমা কৰোঁতাসকলে পেঞ্চন লাভ কৰাৰ আৰম্ভ কৰা হ'ব।
আৰু অটল পেঞ্চন আঁচনিৰ অধীনত আপুনি পৰিমাণৰ বিনিয়োগ কৰাৰ আপোনাৰ বয়সৰ ওপৰত সম্পূৰ্ণৰূপে নিৰ্ভৰ কৰিব। কিয়নো আপোনাৰ যেতিয়া 60 বছৰ হ'ব, আপুনি যেতিয়া কৰ্মচাৰীজন অৱসৰ ল'ব, তেতিয়া আপুনি এই পেঞ্চনৰ সম্পূৰ্ণ লাভ উঠাব পাৰিব। আৰু লগতে এই আঁচনিখনৰ অধীনত কমেও 1000 টকা, 2000 টকা, 3000 টকা, 4000 টকা আৰু সৰ্বাধিক 5000 টকাৰ মাহিলী পেঞ্চন লাভ কৰিব পাৰে। যদি আপুনি পেঞ্চন বাবে পঞ্জীয়ন কৰিব বিচাৰে, তেন্তে আপোনাৰ এটা সঞ্চয় একাউণ্ট, আধাৰ নম্বৰ আৰু মোবাইল নম্বৰ থাকিব লাগিব। আৰু অতি গুৰুত্বপূৰ্ণ ভাল খবৰটো হৈছে অৱসৰ পিছত লাভালাভসমূহ। কিয়নো আপুনি যিমান সোনকালে অটল পেঞ্চন যোজনাত যোগদান কৰিব, আপুনি সিমানেই অধিক লাভান্বিত হ'ব। আৰু যদি আপুনি ব্যক্তিগত আৰু 18 বছৰ বয়সত অটল পেঞ্চন যোজনাত যোগদান কৰে, তেন্তে প্ৰতি মাহে 210 টকাকৈ জমা কৰিব পাৰিব। আপুনি তেন্তে তেওঁ 60 বছৰ বয়সৰ পিছত আপুনি প্ৰতি মাহে 5000 টকাৰ মাহিলী পেঞ্চন লাভ কৰিব পাৰিব। অৰ্থাৎ আঁচনিখনৰ প্ৰতিদিনে 7 টকা জমা কৰি আপুনি প্ৰতি মাহে 5000 টকা ইতিমধ্যে পেঞ্চন হিচাপে লাভ কৰিব পাৰিব সমগ্ৰ জীৱন। আৰু লগতে কৈছে যে অটল পেঞ্চনৰ বিনিয়োগৰ কৰা লোকসকলে আয়কৰ আইন 80C আৰু অধীনত 1.5 লাখ টকালৈকে কৰ লাভালাভ কৰিব পাৰে। আৰু লগতে গ্ৰাহকৰ কৰযোগ্য উপাৰ্জনৰ খাৰ কৰাৰ বাবে ইয়াৰ উপৰিও কিছুমান বিশেষ ক্ষেত্ৰত 50,000 টকালৈকে অতিৰিক্ত কৰ লাভালাভৰ সুবিধা ইতিমধ্যে আছে। এনেদৰে আঁচনিসমূহ আপুনি পৰা 2 লাখ টকালৈকে কৰ্তন লাভ কৰিব পাৰে। এই আঁচনিৰ গ্ৰাহককৰ মৃত্যু হ'লে তেওঁৰ পত্নী, মনোনীত সদস্য আৰু পত্নী আঁচনিখনৰ সকলো সুবিধা লাভ কৰিব পাৰিব। পত্নীয়ে গ্ৰাহকৰ দৰে একেদৰে পেঞ্চন লাভ কৰিব পাৰিব। আৰু ইয়াত কৈছে যে ইপিনে পত্নী জীয়াই নাথাকিলে গ্ৰাহকে নিযুক্ত কৰা মনোনীত ব্যক্তি ইয়াৰ বাবে নিৰ্ধাৰিত কৰিব সুবিধা লাভ কৰিব আছে। যিহেতু আপোনাৰ যদি পত্নী যদি মৃত্যু ঘটে, তেন্তে আপুনি যদি ইনভেষ্ট কৰি থাকে পইচাত, তেন্তে আপুনি সেই ইনভেষ্ট কৰি থকা পইচাখিনি আপুনি বেলেগ কাৰোবাৰ নামত দিবও আপুনি পাৰিব। ইয়াৰ দ্বাৰা নিৰ্ধাৰিত সুবিধা লাভ কৰিব, অৰ্থাৎ মনোনীত ব্যক্তি এজনৰ এক নিৰ্দিষ্ট পেঞ্চন লাভ কৰিবলৈ এই সুবিধা আছে এইখন চৰকাৰী আঁচনিৰ। ইয়াৰ পাছতো এই মুহূৰ্তত আজিৰ অতি গুৰুত্বপূৰ্ণ আন এটাই ভয়ংকৰ খবৰ পোহৰলৈ আহিছে। কিয়নো কৈছে বিজ্ঞানীসকলে ভাৰতলৈ সতৰ্কবাণী অৱলম্বন কৰিছে, কিয়নো এতিয়া ভাৰতৰ গতি কৰিছে বেয়া দেখিয়ে। যদি ভেকচিন অভিযান দ্ৰুতগতি নহয়, তেন্তে অহা 6-7 মাহত আহিব পাৰে কৰোণাৰ তৃতীয় ঢৌ। কিয়নো ইতিমধ্যে বৈজ্ঞানিকসকলে হাই এলাৰ্ট জাৰি কৰি এই কথা ঘোষণা কৰিছে। দেশত কৰোণাৰ দ্বিতীয় ঢৌৱে এতিয়াও ধ্বংসৰ সৃষ্টি কৰি আছে। নতুন আক্ৰান্তৰ ঘটনা হ্ৰাস পাইছে যদিও, কিন্তু মৃত্যুৰ পৰীক্ষা এতিয়াও ভয় লগা হৈ গৈ আছে। কিয়নো বিজ্ঞানীসকলে কৰোণাৰ দ্বিতীয় ঢৌৰ মাজতে তৃতীয় ঢৌ সম্পৰ্কে সতৰ্কবাণী জাৰি কৰিছে। বিজ্ঞানীসকলৰ মতে কৰোণাৰ তৃতীয় ঢৌ আৰু বেয়া হ'ব পাৰে বুলি ইতিমধ্যে সতৰ্ক কৰি দিছে সমগ্ৰ ভাৰতবৰ্ষক। কিয়নো কোভিড-19 সংক্ৰমণৰ পূৰ্বনুমান কৰিবলৈ গণনাতিক আৰু আৰ্হি ব্যৱহাৰ কৰাৰ এজন বিজ্ঞানী এম বিদ্যাসাগৰে কৈছে যে যদি দেশত ভেকচিনৰ অভিযান দ্ৰুত কৰা নহয়, তেনেহ'লে কৰোণাৰ নিৰ্দেশ অনুসৰি কৰা নহয় আৰু তেনেহ'লে বিধ্বংসা ৰূপত সৃষ্টি হ'ব পাৰে সমগ্ৰ ভাৰতবৰ্ষ। আৰু অহা 6-8 মাহৰ ভিতৰত কৰোণাৰ দ্বিতীয় ঢৌৱে দেখা দিব সমগ্ৰ ভাৰতবৰ্ষৰে। এই মুহূৰ্তত অতি ভয়ংকৰ কথা, কিয়নো ITI আৰু হায়দৰাবাদৰ অধ্যাপক বিদ্যাসাগৰে কৈছে যে বৰ্তমান দেশৰ বেছিভাগ লোকৰ দেহত এণ্টিবডি গঠন কৰা হৈছে, কিন্তু সেইকাৰণে এতিয়া কৰোণাৰ গ্ৰাফ তললৈ যোৱা দেখা গৈছে। যদি তেওঁলোকে সময়ত কৰোণাৰ ভেকচিন দিয়া নহয় আৰু এণ্টিবডিবোৰ নাইকিয়া হ'ব আৰু সংক্ৰমণ আশংকা হৈ বা বৃদ্ধি হৈ পৰিব। কিন্তু এনে পৰিস্থিতি টীকাকৰণৰ অভিযান তীব্ৰ কৰাৰ প্ৰয়োজন আছে আৰু একে সময়তে কোভিড-19 বিস্তাৰ প্ৰতিহিত কৰা সহায় আৰু নিয়মবোৰ অনাগত মাহবোৰ কঠোৰভাৱে অনুসৰণ কৰা প্ৰয়োজন। আৰু তেওঁ লগতে কৈছে ইয়াৰ যত্ন লোৱা নহয়, তেন্তেহ'লে অহা 6-7 মাহৰ ভিতৰত সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমতো বিধ্বংস ভয়ংকৰ ৰূপ ধাৰণ কৰিব কৰোণা ভাইৰাছৰ তৃতীয় ঢৌৱে। আৰু এই তৃতীয় ঢৌ দ্বিতীয় ঢৌতকৈ ভয়ানক হ'ব বুলি ইতিমধ্যে বিজ্ঞানীসকলে সতৰ্ক অৱলম্বন কৰিছে।